এবু ভিডিওতে দি থাকে সকলোৰে পইচা কথা লাগি গল তো হনা নে বনা হেৰি মে দেখিছ না বাসাসন চা হেৰি গুড গুড কি কৈছ তুমি হেলো এভৰিওয়ান কি খবৰ সকলোৰে আখা কৰিছ সকলোৰে ভাল মানে আজি একেবাৰে এটা ৰবৰে আটকা বুলি ক'ব পাৰি পাগল চেলেঞ্জ ভিডিঅ' এটা লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আপোনালোকে চাই বহুত বেছি ভাল পাব দেখিছেনে কি লৈ আছোঁ অ' মাই গড ইমান ব্লেংকেট সকলোৱে ফেচবুকত ফটো দি থাকে ব্লেংকেট লৈ ফটো ৰ'দৰ মাজত আমি ভাবিছোঁ আজি এটা চেলেঞ্জ কৰি দিওঁ কোনে কিমান টাইম ব্লেংকেটখন লৈ ৰ'দত বহি থাকিব পাৰে আৰু বতাহ যোগে মাৰিছোঁ বা ব্লেংকেটখন এনেকৈ গাত ল'লে কিবা লাগি গৈছে অ' জানমণি আৰু মই কৰিম চেলেঞ্জটো আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে কি অৱস্থা হ'ব ঠিক নাই বহুত সাহসত কিন্তু চেলেঞ্জটো কৰিম বুলি আহিছোঁ কিমান ৰ'দ গম পাইছেনে একো মনিব পৰা নাই চ' গাইজ এজনী আমাৰ জানমণি চেণ্ডেল পিন্ধি আছো হেল্ল' এতিয়া ব্লেংকেট ল'ব ন এতিয়া মই যাম মই ওলাইছোনে নাই ওলোৱা একো গম নাই পোৱা দেই কিমান মিনিট হয় বা এতিয়া কেইটা বাজিছে জানে এতিয়া বাজিছে 10:30 মই পগল হলো আজি পাগল বুলি কমেন্ট নকৰিব দে ব্লেংকেটখন ল'ম বুলি কিন্তু ইমানো বেছি হেৰি কৰিব নোৱাৰো আৰু ইমান মানে সেইখন মানে চুলে গাবি দিলে এটা সেইখন ল'লেতো চাগে মৰিয়ে থাকিব কোনোবা আহিছে জোৰ জোৰ ভাবক বা ওপৰৰ পৰা পোৱা ৰ'দটো আছে তলৰ পৰা চৰ্টৰ ওপৰত কেনেকুৱা আকৌ গৰম হৈ গৈছে তলৰ পৰা আমি কেনেকুৱা মানে ৰ'দ পাইছোঁ আৰু অলপ গৰমটো বেছি আৰু আপোনালোকে ৰাতি কেনেকৈ হৈছে ক'বচোন ইমানে গৰম আমাৰ যে বেছি গৰম হৈছে ৰাতি একেবাৰে খিৰিকি চিৰিকি খুলি হৈছে তাত মানে মুখখন উলিয়া লুকাই আছো খেলি সোমাই আছো ভিতৰত অ' বতাহ এটাটো আহিছে দেই মই দেখা নাই দেই অৱস্থা আৰু তোমাৰ এটা নাই দেই কি কৈছে ভালে হ'ল আজি মাছা চৈছোঁ ষ্টিম নে ষ্টিম এনেকে আপোনালোকৰ লগত কথা কেইটামান পাতি লওঁ দেই মই তিতিহে এই নহয় মই ইমান তিতা নাই মই বেছি নেখাওঁ আচলতে এনেকৈ আপোনালোকৰ লগত কথা কেইটামান পাতি লওঁ আমি যে একলেণ্ড গৈছিলোঁ সেই ভিডিঅ'টোত ইমান মানুহে কৈছে যে একলেণ্ডত মানুহে মুঠে পানী বেয়া এনেকৈ থাকে সেইখিনি মানুহক মই কৈছোঁ দেই আমি মানে পাতিছোঁ আৰু ঘৰত বাহঁতে আমি সকলোৱে যে আপোনালোকে বাৰু পথাৰলৈ গৈ পাইছে নাই বাৰু কেহানি বা পথাৰত মাছ মাৰিবলৈ গৈ পাইছে আমি পথাৰত হওক বা খেলি থকা মানুহ হয় সেইকাৰণে গৈ পাইছে নাই বাৰু তাত কিমানটো চাফা আপোনালোকে জানিবচোন কেনেকুৱা বোকাৰ মাজত আমি যি ভাত খাই আছো সেইখিনি ক'ৰ পৰা ওলাইছে সেইটো কথাটো আপোনালোকে অকণমান চিন্তা কৰিব সেই অকণমানি কথাটোৰ লগত যে লাগি আছে আমি নেযাওঁ আমি নেযাওঁ গ'লেহে গম পাব কিমান বেছি এনজয় কৰিব পাৰি তাত আৰু আমি এনজয়ৰ কাৰণে গৈছো মেইনলি বাকী একো কাৰণে নাযোৱা অঁ টয়লেট তাত দিয়া থাকে ন আৰু যোনবোৰ মানুহে সজাগ হয় তেওঁলোকে নিজে টয়লেট আগতে কৰিলোঁ বাৰু তাত আনকি ইমানে বেছি দিয়া থাকে যে পানীত নমাৰ আগত গা ধুই ল'বলৈ দিয়ে তাত বুলি নহয় চব চুইমিং পুলতে চাবোনে দি সৰু ল'ৰা ছোৱালীক টয়লেট কৰাই ল'ব লাগে ন আৰু ইমান ইমান কমেণ্ট দিয়ে কমেণ্ট বহুত দিয়ে গুলুক দেখিছা নাই দেখা পাওঁ আৰু এটা কথা দেই আপোনালোকে কয় কি কিমান চালেও ভাল নালাগে একেবোৰ ভিডিঅ'কে দি থাকে সকলোৱে পইচা কটা লাগি গ'ল আৰু আমি কৰিব পাৰিছোঁ কৰিছোঁ আকৌ তাতে আপোনালোকৰ কি হ'ল আপোনালোকে যদি বেয়া পায় ভিডিঅ'টো নাচালেই হ'ল গুলো অঁ যদি আপোনালোকক বেয়া লাগে তেনেহ'লে আপোনালোকে ভিডিঅ'বোৰ নাচাব ন কেনেনো চাই পাই গ'লগৈ সেয়া যদি আপোনালোকক বেয়া লাগে নাচাব প্লিজ আৰু বেলেগকো এনেকৈ ডিমটিভেট নকৰিব আৰু যিসকলে আৰু মোৰ একো মতলব নাই বাৰু কাৰণ বেয়া গমেণ্ট এটা দুটা আহে কিন্তু
ভাল কমেন্ট ইমান মানুহে দিয়ে আমাক ইমান মানুহে সাপোর্ট করে কিমানে মরম করে হেখিনি পড়াই আমি মানে একদম ভিডিও বনাই যাবলে হয় না কেয়ার নকৰো কারো কথা আৰু আমা ইমান ডাঙৰ হোৱাই নাই মানে একেবাৰে হোৱা নাই আমি এনে এটা দুটা ভিডিও দিছো মানুহ কেইজন মান মানুহে চিনি পাইছে হেখিনি আমাৰ কাৰণে যথেষ্ট তাৰ মাজতো যে কিছু মানে যে বেয়া বেয়াকে কমেন্ট কৰিব পাৰে আৰু হেতু মানিছো তেওঁলোকক আৰু এটা কৈছো যদি আপোনালোক বেয়া লাগে তেনে হলে নেছাব আৰু আমাৰ চেলেঞ্জ ভিডিওটো হেক কৰিবলৈ হৈছে নোৱাইছো মানে থাকিবলে মই এটা কথা কৈ দিলো আপোনালোকক আমাৰ জানমনি মানে বেছি হেৰি হৈ গৈছে হ'বলে হ'ব হৈ গ'ল এইছো দেই বাই বাই